নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। কাইলৈ দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন। দেশৰ ছখন ৰাজ্য আৰু দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ 58টা সমষ্টিত ভোটযুদ্ধ। ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী ৰথী মহাৰথী। ধুবুৰী গৌৰীপুৰৰ পুৰাৰ গাঁৱত নিশা ভয়ংকৰ অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সূত্ৰপাত হোৱা অগ্নিকাণ্ডত 7টা পৰিয়ালৰ বাসগৃহ ভস্মীভূত। কেইবা লক্ষাধিক টকাৰ সামগ্ৰী যা যায় এই অগ্নিকাণ্ডত। অব্যাহত আছে প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। আজি হিমাচল প্ৰদেশ আৰু পঞ্জাৱত প্ৰধানমন্ত্ৰীৰ প্ৰচাৰ অভিযান। হিমাচলত দুখন আৰু পঞ্জাৱত সম্বোধন কৰিব আন দুখন জনসভা। ৰাজ্যত শেহতীয়াকৈ বৃদ্ধি পাইছে তাপমাত্ৰা। পাৰাস্তম্ভ নিতৌ বৃদ্ধি হোৱাত উৎকট গৰমে ধৰিছে ৰাজ্যবাসীক। শনিবাৰলৈ তাপমাত্ৰা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা। উৎকট গৰমৰ মাজতে ৰাজ্যৰ ভিন্ন প্ৰান্তত ধুমুহা বৰষুণৰ লগতে বিজুলী ঢেৰেকনিৰ আগজাননী। আজি ৰাজস্থান ৰয়েলছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজত আই পি এলৰ দ্বিতীয়খন কোৱালিফায়াৰ মেচ। ফাইনেলত প্ৰৱেশ কৰিবলৈ মৰণপণ যুঁজিব দুয়োটা দলে। অৰেঞ্জ কেপৰ তৃতীয় আৰু চতুৰ্থ স্থানত থকা ৰিয়ান পৰাগ আৰু ট্ৰেভিছ এডৰ ওপৰতো দৃষ্টি নিবদ্ধ থাকিব ক্ৰীড়াপ্ৰেমী। খেলমাটি কাণ্ডক লৈ লখিমপুৰত আজিও অব্যাহত আছে উত্তেজনা। ঘটনা সন্দৰ্ভত এজনক গ্ৰেপ্তাৰ কৰাৰ লগতে এজনক আটক কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ইতিমধ্যে আৰম্ভ কৰা হৈছে দণ্ডাধীশ পৰ্যায়ৰ তদন্ত। উৎকট গৰমৰ মাজতে চামগুৰিৰ পূব লৰিৰ মুখতো নিশা বিদ্যুতৰ খুঁটাত ভয়ংকৰ অগ্নিকাণ্ড। বহু সময় ধৰি জুই লেলিহান শিখাই আৱৰি ধৰিলে বিদ্যুতৰ খুঁটা। হঠাৎ বিদ্যুতৰ খুঁটাত জুই লগাত ৰাইজৰ মাজত আতংক। নগাঁৱৰ শিলঙনি মছজিদৰ সমীপত আৰক্ষীৰ অভিযান। নগাঁও আৰক্ষীৰ সহযোগত তেজপুৰ আৰক্ষীৰ অভিযান। এই অভিযানত উদ্ধাৰ 15 লাখ টকাৰ চুৰি সামগ্ৰী। তেজপুৰৰ বিজয় ট্ৰেডিং কোম্পানী নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা চুৰি হৈছিল সামগ্ৰীখিনি। আৰক্ষীয়ে আটক কৰিছে 8টা চোৰক। আজি চেন্নাইৰ এম চিদাম্বৰম ষ্টেডিয়ামত সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব আই পি এলৰ ছেমি ফাইনেল সদৃশ হাই ভল্টেজ মেচ। ৰাজস্থান ৰয়েলছৰ সন্মুখত আছে দ্বিতীয়বাৰলৈ চেম্পিয়ন হোৱাৰ পথ। 2008 চনত আই পি এলৰ প্ৰথমটো সংস্কৰণত চেম্পিয়নৰ খিতাপ দখল কৰিছিল ৰাজস্থান ৰয়েলছে। ৰাজস্থান ৰয়েলছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজৰ যুঁজখনৰ সমান্তৰালকৈ আজি হ'ব আন এখন যুঁজ। ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেডৰ যুঁজ। অৰেঞ্জ কেপৰ তালিকাত বৰ্তমান ক্ৰমে তৃতীয় আৰু চতুৰ্থ স্থানত আছে ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেড। নিশা মহানগৰী গণেশগুৰিত ভয়ংকৰ ঘটনা। মাজনিশা নিচাসক্ত যুৱকৰ দলৰ আক্ৰমণ। ৰেপিডো চালকক আক্ৰমণৰ বলি হোৱা যুৱকজন দীপজ্যোতি ঠাকুৰীয়া। প্ৰথমে ধন দাবী কৰিছিল নিচাসক্ত যুৱককেইজনে। দাবী কৰা ধন নিদিয়াৰ বাবে উপৰ্যুপৰি আক্ৰমণ 4 যুৱকৰ। বহু পৰিয়ালক প্ৰবঞ্চনাৰে লুণ্ঠন চলোৱা এজনক গ্ৰেপ্তাৰ কৰিছে মাজুলীত। ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত মাজুলীৰ বহু লোকক সৰ্বস্বান্ত কৰি পলাতক হৈ থকা পুলিন শইকীয়াক অৱশেষত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰে টকা সৰকোৱা মাষ্টাৰ মাইণ্ড পুলিন শইকীয়াক গড়মূৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। গহপুৰৰ খাৰৈ নৈৰ ওপৰত অৰ্ধাংশ বাঁহৰ ভগ্ন দলঙেৰে ৰাইজৰ যাতায়াত। লগুটি বৰ্তামুলি গাঁৱৰ ৰাইজৰ এখন পকী দলং নোহোৱাৰ বাবে বাৰিষা বিপদজনক যাত্ৰা কৰিবলগীয়া হৈছে। স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি ৰোগী অনা নিয়া কৰাৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগি আহিছে বিধায়ক উৎপল বৰাৰ নাই কোনো কাৰণ। মৈৰাবাৰী উন্নয়ন খণ্ডৰ গাণনিক বিষয়াক গ্ৰেপ্তাৰ। চৰকাৰী ধন আত্মসাতৰ অভিযোগত গ্ৰেপ্তাৰ জ্যেষ্ঠ গাণনিক বিষয়া জিতেন্দ্ৰ নাথক। মৈৰাবাৰী খণ্ড উন্নয়ন বিষয়া কাশ্মীৰী বেগমৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে গাণনিক বিষয়াজনক। গুৱাহাটীত চাঞ্চল্যকৰ যৌন নিৰ্যাতনৰ ঘটনা। লখিমপুৰৰ পৰা অহা নাবালিকাক ককাক আইতাকৰ বেহাৰবাৰীৰ হোটেলত নমাই দিম বুলি কৈ ই ৰিক্সাৰে উঠাই নি যৌন নিৰ্যাতন। হাতী উদ্ধাৰ ৰিক্সা চালকৰ বেহাৰবাৰীত ই ৰিক্সাত উঠাই নি হকী ষ্টেডিয়াম হৈ লখৰাৰ বামুণপাৰালৈ নিছিল নাবালিকাগৰাকীক। 23জনীয়া অপৰাধী চক্ৰৰ সন্ধানত এন আই এ নাৰী মাৰণাস্ত্ৰ ড্ৰাগছ সৰবৰাহ আৰু আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ ভিন্ন অপৰাধৰে জড়িত এই চক্ৰ ইতিমধ্যে ত্ৰিপুৰাত জাল পৰিছে। চক্ৰটোৰ মাষ্টাৰ মাইণ্ড কুখ্যাত হান্নান মিয়া দীৰ্ঘদিনে নিৰাপত্তা সংস্থাৰ চকুত দুলি পলায়ন কৰি আছিল হান্নান। মহানগৰীত প্ৰবঞ্চনাৰ বলি এগৰাকী কণ্ঠশিল্পী। বন্ধুত্বৰ সুযোগ লৈ টকা ধাৰি লৈ প্ৰাচুৰ্য ৰাজবংশী নামৰ যুৱকজনে ওলোটাই হাৰাশাস্তি কৰাৰ অভিযোগ কণ্ঠশিল্পী শাৰদা হাজৰিকাৰ। দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী কণ্ঠশিল্পীগৰাকীয়ে। মৰাণত নৱম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলাই ৰঙা ঘৰৰ আলহী বিবাহিত লম্পট। ধৃত লোকজন হৈছে খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত নিগম পাঁচআলি নিবাসী ৰজত চেলেং। লম্পটৰ আক্ৰমণৰো বলি হৈছিল কিশোৰীগৰাকী। তিনিচুকীয়াৰ কাকপথাৰৰ টঙনা চাহ বাগিচাত শ্ৰমিকৰ অস্বাভাৱিক মৃত্যুৰ ঘটনা। চুলাই সেৱনৰ ফলতে মৃত্যু খাবতিছিল কেইবাজনো শ্ৰমিকে। স্বাস্থ্য বিভাগৰ তদন্তত পোহৰলৈ আহিছে এই তথ্য। এতিয়ালৈকে বাগিচাখনত অস্বাভাৱিকভাৱে মৃত্যু হৈছে 11জন শ্ৰমিকৰ। টঙনা কাণ্ডক লৈ তৎপৰ তিনিচুকীয়া জিলা প্ৰশাসন। টঙনা অঞ্চলত আবকাৰী বিভাগে তীব্ৰত কৰি তুলিছে চুলাই ঘাটিৰ উচ্ছেদ অভিযান। টঙনা চাহ বাগিচাত 24 ঘণ্টাই সাজু কৰি ৰখা হৈছে ভ্ৰাম্যমান চিকিৎসা শিবিৰ।
গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত চলিছে জেল অধীক্ষক উৎপল পৰিণীতাৰ ৰাজ। কাৰাগাৰৰ ভিতৰত থাকিও দুৰ্ধৰ্ষ কুখ্যাত অপৰাধীয়ে নিয়ন্ত্ৰণ কৰিছে অপৰাধ সাম্ৰাজ্য। নিউজ এইটিনৰ হাতত কাৰাগাৰৰ ফটোসহ চাঞ্চল্যকৰ তথ্য। মহানগৰীৰ ছয়মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা। হাইড্ৰলিক বাহনে মহতিয়াই নিলে তিনিখন বাহন। দুৰ্ঘটনাত আহত কেইবাজনো লোক। দুৰ্ঘটনাত পতিত চেলেৰিঅ' এক্সেল ছুইফ্ট বাহন। দুৰ্ঘটনাৰ পাছতে অঞ্চলটোত সৃষ্টি হয় উত্তেজনাময় পৰিস্থিতি। গুৱাহাটী মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা। খানাপাৰা দুৰ্ঘটনাত পতিত তিনিখন বাহন। খানাপাৰা দ্ৰুতবেগী বলেনো বাহনে মহতিয়ালে কেইবাজনকো। দুৰ্ঘটনা সংঘটিত কৰা চালকক উঠাই নিলে উত্তেজিত লোকে। বেলেনো বাহনৰ খুন্দাত আহত কেইবাজনো। হোজাইৰ পৰা গুৱাহাটী অভিমুখী আছিল বেলেনো বাহনখন। ডিঙৰ আঠগাঁও সাৰ্বজনীন বৰনামঘৰত সভ্য সমাজক লজ্জানত কৰা ঘটনা। ভাগৱত পাঠ কাৰ্যসূচীত অংশ ল'বলৈ অহা মানসিকভাৱে অসুস্থ যুৱকক আক্ৰমণ একাংশ লোকৰ। ঘটনাত গুৰুতৰভাৱে আহত যুৱকজন। ঘটনা সন্দৰ্ভত ডিং আৰক্ষী থানাত এজাহাৰ দাখিল। ভুক্তভোগী পৰিয়ালটোৰ। মৈৰাবাৰীত নাবালিকাক ধৰ্ষণ কৰি হাবিত পেলাই থৈ গ'ল লম্পটে। প্ৰেমৰ চলনাৰে ফুচুলাই নি ধৰ্ষণ কৰে নাবালিকাগৰাকীক। অভিযুক্ত লম্পটো মেৰজুল ইছলাম। ৰাইজে উদ্ধাৰ কৰি সংকটজনক অৱস্থাত মৰিগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰাই নাবালিকাগৰাকীক। ডিঙৰ অধ্যক্ষক ধন দাবী কৰি গ্ৰেপ্তাৰ হ'ল এজন যুৱক। আৰক্ষীয়ে জুৰিয়াৰ পৰা গ্ৰেপ্তাৰ কৰি অভিযুক্ত আশ্ৰাফুল ইছলামক মৈৰাবাৰীৰ বৰ্থল দলৈগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ আব্দুল কুদ্দুছক দাবী কৰিছিল 4,00,000 টকা। গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত ফেৰী সেৱাৰ সম্প্ৰসাৰণ। পুৱা 7:30 বজাৰ পৰা নিশা 8:30 বজালৈ প্ৰতিটো ঘাটতে বৃদ্ধি কৰা হৈছে ফেৰীৰ খেপ। হাজোত কাৰ্টনে কাৰ্টনে জব্দ অবৈধ বিলাতী সুৰাৰ বটল। হাজোৰ অভয়পুৰত আৰক্ষীৰ অভিযান। অভয়পুৰৰ হৰেণ কলিতা নামৰ লোকজনে বিক্ৰীৰ বাবে নিজৰ ঘৰতে অবৈধভাৱে মজুত ৰাখিছিল লক্ষাধিক মূল্যৰ 14টাকৈ বিলাতী সুৰা ভৰ্তি কাৰ্টন। মানৱ সৰবৰাহকাৰীৰ কবলত জুৰিয়াৰ মহিলা। জুৰিয়াৰ কছাৰী গাঁৱৰ আব্দুল বাৰিক নামৰ লোকজনে মহিলাগৰাকীক বহিৰাষ্ট্ৰত বিক্ৰী কৰাৰ অভিযোগ। ভুক্তভোগী মহিলাগৰাকীৰ সৈতে পৰিয়ালে যোগাযোগ কৰাৰ পাছতে পোহৰলৈ আহিছে এই তথ্য। মৰিয়নীত পানী যোগান আঁচনি ৰূপায়ণত 50 কোটি টকাৰ কেলেংকাৰী। তদন্ত বিচাৰি উচ্চ ন্যায়ালয়ত পি আই এল দাখিল আৰ টি আই কৰ্মী। তামোলপুৰ জিলাৰ গোৰেশ্বৰৰ বালাবাৰীত পি এম জি এছ ৱাই পথ নিৰ্মাণত ঠিকাদাৰৰ দুৰ্নীতি। শিল ব্যৱহাৰ নকৰাকৈ নিৰ্মাণ কৰা হৈছে পথ। পথ নিৰ্মাণৰ কাম নিৰীক্ষণ কৰিবলৈ যোৱা লোক নিৰ্মাণ বিভাগৰ বিষয়াৰ সন্মুখতে ধৰা পৰিল ঠিকাদাৰৰ দুৰ্নীতি অনিয়ম। দীৰ্ঘদিনৰ পাছত কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ সক্ৰিয় ছেন্সৰ কেমেৰা। 40 কিলোমিটাৰৰ অধিক গতিত বাহন চলোৱা চালকসকলক নাকি লগাবলৈ সষ্টম বন বিভাগ। দিল্লীত মুমূৰ্ষু অৱস্থাত উদ্ধাৰ অসমৰ সন্ধানহীন মহিলা। এমাহ পূৰ্বে ঢেকিয়াজুলিৰ কথলু ডুবৰ পৰা সন্ধানহীন হৈছিল 5টা সন্তানৰ মাতৃ। মহিলাগৰাকী নাৰী সৰবৰাহকাৰী চক্ৰৰ কবলত পৰাৰ সন্দেহ কৰা হৈছে। কৰিমগঞ্জৰ বদৰপুৰ ঘাট এলেকাত ভয়ংকৰ পথ দুৰ্ঘটনা। দ্ৰুতবেগী ডাম্পাৰে মহতিয়ালে অটো। দুৰ্ঘটনাত থিতাতে নিহত অটোখনৰ আৰোহী এগৰাকী 60 বছৰীয়া বৃদ্ধ। নিহত লোকজন পৰেশ দাস। ৰহাৰ শিল ভেটাৰ কপিলী নৈত মৃতদেহ উদ্ধাৰ। মৃত লোকজন ৰহাৰ দীঘলাতিৰ চফিকুল হক। বুধবাৰৰ পৰা নৈখন সাঁতুৰি পাৰ হ'বলৈ চেষ্টা কৰোঁতে নৈত সন্ধানহীন হৈ আছিল লোকজন। এছ ডি আৰ এফে উদ্ধাৰ কৰে চফিকুলৰ মৃতদেহ। বৰপেটা ৰোডত চোৰৰ উপদ্ৰৱ। লক খুলিব নোৱাৰি চোৰে দাঙি লৈ গ'ল বাজাজ পালচাৰ 150 বাইক। বৰপেটা ৰোডৰ উত্তৰ আঠিয়াবাৰীৰ মদিনা মছজিদৰ কাষত সংঘটিত হৈছে এই চুৰিকাণ্ড। চি চি কেমেৰাত বন্দী দৃশ্য। মহানগৰীত দেখা দিছে জলসংকটে। গুৱাহাটীৰ বিভিন্ন প্ৰান্তত এটুকি খোৱা পানীৰ বাবে হাহাকাৰ মহানগৰবাসীৰ। গুৱাহাটীবাসীক পৰ্যাপ্ত পানী যোগান ধৰাত চৰকাৰ ব্যৰ্থ হোৱাৰ সময়তে একাংশই ব্যক্তিগতভাৱে অধিক দৰত ৰাইজক যোগান ধৰিছে পানী। বঙাইগাঁও আৰক্ষীৰ জালত 2 IPL জোৱাৰী। বঙাইগাঁৱৰ চাপাৰ চাপ্ৰাকাটাত আৰক্ষীৰ অভিযান। ধৃত জোৱাৰী দুটা দেৱপ্ৰসাদ শৰ্মা আৰু শংকৰ দত্ত। ধৃত জোৱাৰীৰ পৰা নগদ ধনৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে জোৱাৰ নথি পত্ৰ। খেত্ৰীত চোৰাংগৰুসহ আৰক্ষীৰ জালত 4 সৰবৰাহকাৰী। মেঘালয়ৰ সীমান্তৱৰ্তী খাচী জয়ন্তীয়ে পাহাৰত আৰক্ষীৰ অভিযান। মেঘালয়লৈ সৰবৰাহৰ সময়তে আৰক্ষীয়ে জব্দ কৰে 8টা চোৰাংগৰু। হোজাইত ধন বিচাৰি যুৱকক হাৰাশাস্তি সুতখুৰাৰ। সুতখুৰা নিৰ্যাতনত আদালতত দ্বাৰস্থ ভুক্তভোগী যুৱক। হোজাই জিলাৰ আমবাৰী ফৰেষ্ট গাঁৱত এই ঘটনা। বাক্সাৰ দহ কাউনীয়া বিজেপি কৰ্মী বনমালী বৰ্মনৰ মৃত্যুৰ ঘটনাত 3জনক গ্ৰেপ্তাৰ। ধৃত হৰেণ হালৈ অজয় দাস নিকু পাঠক। আদালতৰ নিৰ্দেশত জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে 3 অভিযুক্ত। হাতচিঙিমাৰী ব্ৰহ্মপুত্ৰত নিখোজ কিশোৰ ছাত্ৰ সন্ধানহীন ছাত্ৰজন খুবচৰৰ তাঁতিয়াপাৰা গাঁৱৰ ছাকিৰুল ইছলাম। বৰ বালুত গা ধুবলৈ গৈছিল কিশোৰজন। পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমৰ বিজেপি নেতাৰ অঘটন। নিৰ্বাচনী প্ৰচাৰ চলাই থকাৰ সময়তে বাঁহৰ সাঁকোত ভাঙি তলত পৰিল অসম বিধানসভাৰ উপাধ্যক্ষ ডাঃ নোমল মমিন।
নলবাৰী মুকালমুৱাৰ বদনী আখিয়াত নিচাযুক্ত টেবলেটসহ জালত সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো আইনুল হক এখন টেম্পো বাহনেৰে সৰবৰাহ কৰিছিল নিচাজাতীয় টেবলেট। রঙিয়াতে এপসুর উত্তাল প্রতিবাদ, গোয়ালপাড়া দুদিনের সংঘটিত জঘন্য ধর্ষণ কাণ্ড আর হত্যাকাণ্ডর প্রতিবাদ, ভুক্তভোগী পরিয়াল সরকারের ক্ষতিপূরণ দিবলৈ দাবি জানায় প্রতিবাদকারী সকলে। ডিগবৈ পাওয়ৈ চাহ বাগিচাত উত্তপ্ত পরিস্থিতি, শ্রমিকের বিভিন্ন সমস্যা সমাধান আর বাগিচাখনত বহিরাগত লোকক নিযুক্তির বিরুদ্ধে প্রতিবাদ। আচ্ছার নেতৃত্বত ওলাই আহিল শ শ শ্রমিক বাগিচার কলঘরের ভিতর সোমায় প্রতিবাদ সাব্যস্ত করে ক্ষুব্ধ শ্রমিকসকলে। গুৱাহাটীলৈ আহি নিখোজ সামগ্রীর যুবক, নিখোজ যুবকজন সামগ্রীর বরভেটি বরঙরতলির জোন দাস, তিনিদিনে নিখোজ হয়ে আছিল কর্মস্থলীর পৰা। ঘটনা সন্দর্ভত স্থানীয় খাটোয়াল থানাত এজাহার ভুক্তভোগী পরিয়ালর। 20 দিনে সন্ধানহীন হয়ে আছে হোজাই মুরাঝাড়ের এজন ব্যবসায়ী। সন্ধানহীন ব্যবসায়ীজন আমির মাস্টার, চিকিৎসার বাবে শিলংলৈ গৈছিল ব্যবসায়ীজন। মুরাঝাড় আরক্ষী থানাত এজাহার দাখিল করেছে ভুক্তভোগী পরিয়ালে। হাজোর বরুয়াবাড়ীত মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য, স্থানীয় রাইজে প্রত্যক্ষ করে মৃতদেহ। রাইজর খবরের ভিত্তিত ঘটনাস্থলীত উপস্থিত হাজো আরক্ষী মৃত যুবকজনের আনুমানিক বয়স 30 বছর। যোরহাটত ব্যাংক ম্যানেজারের অবৈধ বেহা গ্রাহকের অগোচরে গোপনে তেওঁলোকৰ একাউন্টের লাখ লাখ টাকা নিজের ব্যাংক একাউন্টলৈ ট্রান্সফার করে শেয়ার মার্কেটত বিনিয়োগ করার অভিযোগ, অভিযুক্ত মাধবপুর গ্রামীণ বিকাশ ব্যাংকের শাখা পরিচালক প্রশান্ত বরা। যোরহাটত গৃহ ঋণ প্রদানের নামত ভয়ঙ্কর জালিয়াতি, সরকারি প্রতিষ্ঠানের সিল সহি জাল করে গ্রাহকক গৃহ ঋণ প্রদানের গুরুতর অভিযোগ। LIC দরে বিত্তীয় প্রতিষ্ঠানের একাংশ কর্মচারীর বিরুদ্ধে উত্থাপন হয়েছে গুরুতর অভিযোগ। কারাগার কাণ্ড জোকারিছে গোলাঘাট, কারাগারের আলহী হবলগিয়া হল কারাগার অধীক্ষক। অধীক্ষক হিতেশ চৌধুরীর বিরুদ্ধে মহিলা চিকিৎসকক যৌন নির্যাতনের অভিযোগ। রহার চাপরমুখত রাজহুয়া শৌচাগার নির্মাণের নামত ব্যাপক দুর্নীতির অভিযোগ। চাপরমুখ গাঁও পঞ্চায়েত আর জনস্বাস্থ্য কারিকরী বিভাগের বিষয়া কর্মচারীর বিরুদ্ধে দুর্নীতির অভিযোগ। গোয়ালপাড়াত হঠাৎ আলু পেঁয়াজের মূল্যবৃদ্ধি, খুচুরা বাজারের প্রতি কিলো পেঁয়াজের দাম 35-40 টাকালে বৃদ্ধি, 30 টাকাত বিক্রি হয়েছে প্রতি কিলো আলু। গোয়ালপাড়া শহরের নতুন বাজারত সর্বসাধারণ গ্রাহকের হাহাকার অবস্থা। উদালগুড়ির 2 নম্বর কচুবিল, ভুটিয়া, চাং, হাতীগড় আদি অঞ্চলত নিশা হলে হাতির উপদ্রব বৃদ্ধি পাইছে। বুধবার নিশা সঞ্জয় বড়ো নামের লোকজনের প্রায় 2.5 বিঘা মাটি রঙালাও খেতির খাই লণ্ডভণ্ড করে। হাতির বাবে 2-3 লাখ টাকা রঙালাওর লোকসানের সম্মুখীন হয়েছে লোকজন। গুয়াই গোলাঘাটের পাচলি বাজারত মৃতদেহ উদ্ধার, মৃতদেহটো গোপাল ছেত্রী নামের এজন লোকর। মৃত গোপাল ছেত্রী পেশাত রং মিস্ত্রী, বুধবার দিনের 11 মান বজাত ঘরের কামলে বলে ওলাই গেছিল। আরক্ষী উপস্থিত হয়ে মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার ব্যবস্থা করে। কার্বি আংলংত বিগত এমাহে নাতনি হয়ে আছে যক্ষ্মা রোগীর জীবনদায়িনী ঔষধ। রাজ্যের স্বাস্থ্য বিভাগে অর্ধ লক্ষাধিক যক্ষ্মা রোগীক যোগান ধরবা নাই বিনামূলীয় ঔষধ। ঔষধের নাতনিয়ে যক্ষ্মা রোগীর জীবনলৈ কঢ়িয়াই আনিছে ভাবুকি। লাহোয়ালত বনরিয়া মহর আক্রমণত আহত দুজন লোক, লাহোয়ালের 1 নম্বর সিরিংহোলা গাঁত বনরিয়া মহর আতঙ্ক। আহত লোক দুজন কমলা মিন্স আর ঝান্সি প্রিয়া মিন্স। দক্ষিণ শালমারা তাকিমারীত অভিযানকারী আরক্ষীলে গুলিচালনা, সুরাঙ্গরু ব্যবসায়ী। কুখ্যাত গোমাফিয়ার আক্রমণত আহত এজন আরক্ষী কনিষ্টবল, গোমাফিয়ারপরা রক্ষা পাবলৈ আরক্ষীর শূন্যালয় গুলিচালনা। 1 জুনৰ পৰা বটলি ফেক্টৰী বন্ধ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ। বিশ্বনাথ জিলাৰ বটলি ফেক্টৰী সন্থাৰ শংকিত লাখ লাখ ক্ষুদ্ৰ চাহ খেতিয়ক। বিশ্বনাথ জিলাতো প্ৰায় 30,000 ক্ষুদ্ৰ চাহ খেতিয়কৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। অশোক শৰ্মাক উভতি ধৰিলে ৰঞ্জীৱ শৰ্মাই। আঁচনি কটা যোৱা 10 জন মানুহৰ নাম কবলৈ অশোক শৰ্মাক প্ৰত্যাহ্বান বিজেপি নেতাজনৰ। কাৰোবাৰ উচতনিধিয়ে অশোক শৰ্মাই বিজেপি সন্দৰ্ভত মন্তব্য কৰা বুলি উল্লেখ কৰে। রাজেন গোহাই সন্দর্ভত প্রতিক্রিয়া রঞ্জিত শর্মার। কেন্দ্রীয় নেতৃত্বক রাজেন গোহাই মন্তব্য সন্দর্ভত অবগত করেছে রাজ্যিক নেতৃত্বই। বৃহস্পতিবারে রাজ্য বিজেপি মুখ্য কার্যালয়ত এক সংবাদমেল যোগে এই মন্তব্য করে রঞ্জিত শর্মায়। বৃহস্পতিবারে ষষ্ঠ পর্যায়ের লোকসভা নির্বাচনের প্রচার অভিযানের সামরণি, বিয়লি 5 বজাৰ নির্বাচনী প্রচারের সামরণি। শনিবারে দেশের 6 রাজ্য আর 2 কেন্দ্রীয় শাসিত অঞ্চলের 58টা সমষ্টিত হব ভোটগ্রহণ। ষষ্ঠ পর্যায়ের নির্বাচনত মুঠ 889 জন প্রার্থীয়ে আগবাইছে প্রতিদ্বন্দ্বিতা। প্রধানমন্ত্রী নরেন্দ্র মোদীর মারাথন নির্বাচনী প্রচার, পঞ্জাবত প্রধানমন্ত্রী মোদীর নির্বাচনী প্রচার সভা। বোর্ড পাতিয়ালাত প্রধানমন্ত্রীর প্রথমখন নির্বাচনী রেলি, শুক্রবারে পঞ্জাবত বৃহৎ জনসভা সম্বোধন করব প্রধানমন্ত্রী মোদিয়ে। বহিরাজ্যত অসমৰ মুখ্যমন্ত্রীর ধারাবাহিক নির্বাচনী প্রচার, বৃহস্পতিবারে উড়িষ্যাত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার 4খনকৈ নির্বাচনী সভা। দেওগড়, বরবিল, সোরদার আর বরম্বা সমষ্টিত মুখ্যমন্ত্রীর নির্বাচনী সভা।
সন্মিলিত বিরোধী কটাক্ষ বিজেপি বিধায়ক মানব ডেকাৰ বৈঠক অনুষ্ঠিত কৰি বিৰোধীয়ে হোটেল আৰু ৰিজৰ্টৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰা বুলি কটাক্ষ কংগ্ৰেছ দল আঞ্চলিক দললৈ পৰিৱৰ্তিত হ'ব বুলি মন্তব্য কৰে লক্ষীমপুৰৰ বিধায়কজনে দুষ্কৃতিকাৰীৰ আক্ৰমণত বিজেপি কৰ্মীৰ মৃত্যুক লৈ পশ্চিমবংগৰ নন্দীগ্ৰামত অব্যাহত আছে চেপা উত্তেজনা ঘটনাৰ প্ৰতিবাদত বিজেপি কৰ্মীসকলে অৱৰোধ কৰে ৰাজপথ চি এ টি এম চিৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ প্ৰতিবাদকাৰীৰ অঞ্চলটোত মোতায়েন কৰা হয় আৰক্ষী আৰু নিৰাপত্তাৰক্ষী বেংগালুৰু চহৰত বোমাতংক দা অটেৰাকে ধৰি তিনিখন হোটেলত বোমাতংক হোটেল কৰ্তৃপক্ষলৈ ভাবুকি ভৰা মেইল প্ৰেৰণ কৰাৰ পাছতে ঘটনাস্থলীত বোমা বিশেষজ্ঞৰ লগতে উপস্থিত হয় আৰক্ষীৰ দল মুম্বাইত 50 লাখ টকাৰ চোৰাং সোণ জব্দ কৰা সোণৰ ওজন 11 কেজি 40 গ্ৰামতকৈ অধিক দুজন লোকে ডুবাইৰ পৰা চেনিটেৰী পেডৰ ভিতৰত লুকুৱাই সৰবৰাহ কৰিছিল দুজন পৰিমাণৰ সোণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুজন বিমান যাত্ৰীক পুনেৰ পৰ্চে কাণ্ডৰ নতুন মোৰ মূল লাম্বালক অভিযুক্তৰ জামিন বাতিল 5 জুনলৈ অভিযুক্ত থাকিব লাগিব শিশু নিৰীক্ষণ গৃহত মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবিছৰ আৰ্জিত অনুমোদন জুভেনাইল আদালতৰ ত্ৰিপুৰাত আৰ এছ এছৰ মুৰববী মোহন ভাগৱত 5 দিনীয়া কাৰ্যসূচীৰে ত্ৰিপুৰাত উপস্থিত হয় আৰ এছ এছ প্ৰধানগৰাকী 28 মে ত্ৰিপুৰা ভ্ৰমণসূচী সামৰিব ভাগৱতে এই ভ্ৰমণকালতে আৰ এছ এছ প্ৰধানজনক ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়ে সাক্ষাতৰ সম্ভাৱনা আগৰতলাত ড্ৰাগছ বিৰোধী অভিযানত নিচাজাতীয় টেবলেটৰ লগতে জব্দ এটা পিষ্টল আৰু বাংলাদেশী মুদ্ৰা মতিনগৰ স্কুলপাৰা অঞ্চলৰ সুন্দৰ আলী নামৰ লোকজনৰ ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে বাক্সা দুগ্ধ আৰু সেউজ বিপ্লৱ সীতাজখলা দুগ্ধ ফাৰ্মৰ আৰ্হিত বাক্সা জিলাতে আৰম্ভ হৈছে এখন দুগ্ধ ফাৰ্ম ফাৰ্মখনত সংস্থাপিত হৈছে জিলাখনৰ প্ৰায় 150 শতাধিক নিবনুৱা যুৱক বিটিচি পৰিষদৰ অৰ্থ সাহায্যৰে গঢ়ি উঠা এই ফাৰ্মখনত আছে 5খনকৈ সমবায় সমিতি কলিয়াবৰ বাগৰি গাঁৱৰ এটা সহায় পৰিয়ালৈ সহায়ৰ হাত হৃদয় বান্ধকৰ এটি উৰুক্ষা পজাত আইতাকৰ সৈতে দুৰ্বিষহ জীৱন যাপন দুই কণমানি নাতিনী 4 বছৰ পূৰ্বেই দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছিল কণমানি দুজনীৰ পিতৃ মাতৃৰ অখিলা খেদা বয়সতে আক্ৰান্ত অচিন ৰোগত মেৰাপানীৰ জিতপুৰৰ 11 বছৰীয়া শ্যামন্তিকা বৰ্তমান ডিব্ৰুগড় আদিত্য হাস্পতালত চিকিৎসাধীন হৈ আছে কণমানি শ্যামন্তিকা একমাত্ৰ কন্যাৰ চিকিৎসা ব্যয়ক লৈ দিশহাৰা হৈ পৰিছে দৰিদ্ৰ পিতৃ মাতৃ পুত্ৰৰ চিকিৎসা ব্যয় বহন কৰিব নোৱাৰি হাহাকাৰ এটা দৰিদ্ৰ পৰিয়ালত হায়দৰাবাদত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে শিৱসাগৰৰ নিমাইজানৰ মানস প্ৰতিম চেতিয়া নামৰ যুৱকজন পুত্ৰৰ যকৃত ৰোগৰ চিকিৎসা কৰি সৰ্বশ্ৰান্ত হৈছে মানসৰ পৰিয়াল বজালীৰ কেন্দুগুৰিত জুবিনৰ সংগীতানুষ্ঠান ইউনাইটেড ক্লাবৰ 27 সংখ্যক ইউনাইটেড সন্ধিয়া শীৰ্ষক অনুষ্ঠানত গীত পৰিৱেশন কৰে জুবিনে বিহুৰ লগত সংগতি ৰাখি 4 দিনীয়াকৈ অনুষ্ঠিত হৈছিল ইউনাইটেড সন্ধিয়াৰ কাৰ্যসূচী কণিধানৰ খেতিৰে স্বাৱলম্বী ধেমাজিৰ এদল উদ্যমী যুৱক এৰাধল বৰা গাঁৱৰ পথাৰত পকিবলৈ ধৰিছে ফক্সটেইল মিলেট 30 বিঘা ভূমিত ফক্সটেইল মিলেট অৰ্থাৎ কণিধানৰ খেতি কৰিছে 7জনীয়া এটা উদ্যমী যুৱকৰ দলে বৰগাঁও আৰু বালিগাঁৱৰ পথাৰত পোনপ্ৰথমবাৰৰ বাবে কৰা হৈছে মিলেট খেতি মঙলদৈত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা বান্দিয়া গাঁও পঞ্চায়তৰ পৰা গা ধোৱা ঘাটলৈ পথছোৱাত পুখুৰী সদৃশ পৰিৱেশ পথৰ দুৰৱস্থাৰ বাবে দৈনিক সংঘটিত হৈছে পথ দুৰ্ঘটনা স্বাৱলম্বনৰ পথ দেখুৱাইছে ত্ৰিদীপ গগৈয়ে কৃষি কৰ্মৰে উজলিছে টিংখাং সমষ্টিৰ নলনী কপহুৱাৰ কণ্ঠশিল্পী ত্ৰিদীপ গগৈ ত্ৰিদীপ গগৈয়ে 4জন সতীৰ্থৰ সৈতে কেন্দুগুৰিৰ দিহিং এৰাখুটিৰ পাৰত প্ৰায় 40 বিঘা ভূমিত কৰিছে আলু ভেন্দি লাও মটৰ ধনিয়া আদিৰ খেতি স্থায়ী মহকুমা কৃষি বিষয়া অবিহনে চলিছে গহপুৰ প্ৰায় 2 বছৰে নাই স্থায়ী মহকুমা কৃষি বিষয়া যাৰ ফলত গহপুৰ মহকুমাৰ কৃষিজীৱী ৰাইজে কৃষিৰ বিভিন্ন সমস্যা লৈ বিভাগটোলৈ আহিলে উভতিবলগীয়া হয় নিৰাশ মনেৰে জলসংকটৰ পৰা মুক্তি পাব কোকৰাঝাৰ জিলাৰ উত্তৰাঞ্চলৰ লোকসকলে গৌজনপুৰী আৰু ধৰমপুৰত গভীৰ নলী নাদৰ বৰিং সম্পন্ন এমাহৰ ভিতৰত অঞ্চলবাসীক পানী যোগানৰ আশ্বাস দিছে বিটিচিৰ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ সদস্য নীলোৎ স্বৰ্গীয়াৰীয়ে তামোলপুৰত বিনন্দীয়া প্ৰকৃতিয়ে দৃষ্টি হৰিছে পথচাৰী ফুলিছে কৃষ্ণচূড়া হালধীয়া সোণাৰু বেঙুনীয়া এজাৰ হালধীয়া চাদৰ হৈ আকাশ আৱৰিছে সোণাৰুৱে যিফালে চকু যায় সেইফালে কেৱল নানা ৰঙী ফুলৰ সমাহাৰ ৰঙিয়াত চেংগেল অভিযান অসম ৰাজ্যিক সমিতিৰ গাঁওবুঢ়া বদলাওক গাঁও বচাওক শীৰ্ষক অভিযান আদিবাসী চেংগেল অভিযান অসম ৰাজ্যিক সমিতিৰ হৈ ৰঙিয়াৰ ৰাইজমেল ভৱন প্ৰাংগণত অনুষ্ঠিত হয় পুনৰীক্ষণ সভা সভাত চৰকাৰে আদিবাসীসকলক মৰ্যাদা প্ৰদান নকৰাৰ অভিযোগ
কাকোপথাৰৰ টঙনা চাহ বাগিচাত মৃত্যুৰ কেৰিলে কলেৰা ডায়েৰিয়া সদৃশ ৰোগত এটা সপ্তাহত আক্ৰান্ত হৈ কেইবাগৰাকী লোকে মৃত্যুমুখত পৰিছে। এনে ৰোগত মৃত্যু খাব দিছে এই পৰ্যন্ত সাতগৰাকীকৈ লোকে। বাৰ মেট বাগিচাখনত এটা পৰিয়ালত পিতৃকন্যাৰ একেদিনাই অস্বাভাৱিক মৃত্যু হোৱাৰ পিছত প্ৰতিবেশী দুঘৰত দুজনকৈ লোকৰ অকাল মৃত্যু। শিক্ষক অবিহনে চলি আছে অসমৰ এখন বিদ্যালয়। বাগিচা অঞ্চলৰ বিদ্যালয়খনত শিক্ষকৰ সলনি চকীদাৰজনে ছাত্ৰ ছাত্ৰীক কৰি আহিছে পাঠদান। মৰিয়নীৰ কাকজান চাহ বাগিচাত সংঘটিত হয় এই ঘটনা। শিক্ষকৰ অভাৱৰ বাবে বিদ্যালয়খনৰ চকীদাৰে পাঠদান কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক। শালি খেতিৰ কঠীয়া সিঁচাৰ ভৰপূৰ সময়ত পথাৰত নাই পানী। বৰষুণৰ অভাৱত গহপুৰৰ কৃষকে কঠীয়া সিঁচিব পৰা নাই। গহপুৰৰ বাকৰি দলনিত এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে। নুমলীগড়ৰ মৰঙীত টুকুৰাই চৰাই দৃষ্টি হৰিছে পথচাৰী। ধলাকছাৰী গাঁৱত দেখিবলৈ পোৱা হৈছে নান্দনিক দৃশ্য। বিলুপ্ত প্ৰায় টুকুৰা চৰাই বাঁহে ভৰি পৰিছে গাঁওখনৰ বহু লোকৰ তামোল গছ। কৃষি কৰ্মৰ প্ৰতি আগ্ৰহী এগৰাকী মহিলা চৰ্চালৈ আহিছে তেজপুৰৰ পৰুৱাৰ কৃষ্ণা বৰ্মদৈ। পৰম্পৰাগত কৃষি পদ্ধতিৰ বিপৰীতে হাইড্ৰপনিক ব্যৱস্থাৰে পৰীক্ষামূলকভাৱে গঢ় দিছে এখন ফাৰ্ম। তেজপুৰত ভাওনা প্ৰদৰ্শন। বনিয়া সমাজৰ দ্বাৰা আয়োজিত ভাওনাত প্ৰদৰ্শিত হয় শকুনিৰ প্ৰতিশোধ শীৰ্ষক নাট। ৰাজহুৱা নামঘৰত ভাগৱত পাঠৰ আয়োজন কৰাৰ অন্তত নিশা অনুষ্ঠিত হয় ভাওনা। ভাওনাস্থলীত দৰ্শকৰূপে উপস্থিত থাকে হাজাৰ হাজাৰ লোক। সুদীৰ্ঘ 31 বছৰৰ পাছত মহামিলন ঘটিল এটা পৰিয়ালৰ। এটা দুৰ্ঘটনাৰ বাবে মিলন হল পিতৃ পুত্ৰ কন্যাৰ। পৰিয়ালটোৰ ঘৰ শোণিতপুৰৰ চিৰাজুলিত। পত্নীৰ মৃত্যুৰ পাছতে ঘৰৰ পৰা ওলাই গৈছিল জীৱন কুমাৰ সাহা নামৰ লোকজন। ৰাজস্থানত পিতৃ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ পুত্ৰ কন্যাক দিলে আৰক্ষীয়ে। লোকসভা নিৰ্বাচনৰ পিছতো ৰাজ্যত ৰাজনৈতিক তৎপৰতা। এইবাৰ ৰাজনীতিলৈ আহিল কবিতা লিখি চৰকাৰী ষড়যন্ত্ৰৰ বলি হোৱা বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। যোৰহাটত অখিল গগৈৰ উপস্থিতিত ৰাজ্যৰ দলত যোগদান কৰিলে বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। ডক্টৰ সংগীতা ৱালিউল কাণ্ডৰ ফাইনেল চাৰ্জশ্বীট দাখিল। চাৰ্জশ্বীটত অভিযুক্ত কৰা হৈছে পাঁচগৰাকীক। ডক্টৰ সংগীতা দত্ত, ৱালিউল ইছলামৰ লগতে উৎপলা বসু আৰু ব্যক্তিগত দুই সহায়ককো অভিযুক্ত কৰা হৈছে চাৰ্জশ্বীটত। CJM আদালতত মহানগৰ আৰক্ষীয়ে দাখিল কৰিলে চাৰ্জশ্বীট। এটা বছৰৰ অন্তত আদালতত চিকিৎসক দম্পতীৰ বিৰুদ্ধে দাখিল কৰা হ'ল চূড়ান্ত অভিযোগনামা। ফৰেনচিক ৰিপৰ্টসহ সকলো তথ্য সন্নিৱিষ্ট কৰি CJM আদালতত মহানগৰ আৰক্ষীয়ে দাখিল কৰিলে চাঞ্চল্যকৰ ঘটনাৰ চাৰ্জশ্বীট। মহানগৰীত পুনৰ কিশোৰী নিৰ্যাতনৰ ঘটনা। পানী মহানগৰীত চানমাৰিত কঢ়িওৱা গাড়ী চালকে সংঘটিত কৰিলে জঘন্য ঘটনা। ঘৰত কোনো নথকা অৱস্থাত পানী খাবলৈ গৈছিল কিশোৰীগৰাকীৰ ঘৰলৈ। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে ৰমেন হালৈক। লোকসভা নিৰ্বাচনৰ পিছতো ৰাজ্যত ৰাজনৈতিক তৎপৰতা। এইবাৰ ৰাজনীতিলৈ আহিল কবিতা লিখি চৰকাৰী ষড়যন্ত্ৰৰ বলি হোৱা বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। যোৰহাটত অখিল গগৈৰ উপস্থিতিত ৰাজ্যৰ দলত যোগদান কৰিলে বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। তিনিচুকীয়াৰ এজন উদ্ভাৱকে নিৰ্মাণ কৰি উলিয়াইছে এখন শীত তাপ নিয়ন্ত্ৰিত বিচনা। বিশেষ বিচনাখন নিৰ্মাণ কৰি চৰ্চা লাভ কৰিছে পানী তোলাৰ সুৰেণ বৰুৱাই। অসমৰ লগতে বহিৰাজ্যৰ গ্ৰাহকেও ক্ৰয় কৰিছে বিচনাখন। শিৱসাগৰত ডিমৌৰ এজন 25 বছৰীয়া যুৱক তথা সাঁতোৰবিদে আয়াৰলেণ্ডৰ সাঁতোৰ দলৰ পাৰদৰ্শিতা মূল্যায়ন আৰু প্ৰশিক্ষণত দায়িত্ব লাভ কৰিছে। মেটছ ইন্দু ফুকনে লাভ কৰিছে এই দায়িত্ব। ক্ৰীড়াৰে উজলিছে নলবাৰীৰ টিহুৰ প্ৰতিভা দাস। ঘৰৰ কামৰ সমান্তৰালকৈ মহিলাগৰাকী অব্যাহত ৰাখিছে খেলৰ অনুশীলন। ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত মহিলাৰ 65 বছৰ অনুৰ্ধৰ ইণ্ডিভিজুৱেল পুমছে শাখাত সোণৰ পদক লাভ কৰে প্ৰতিভা দাসে। আৰু স্বগৃহত আহি উপস্থিত হৈছে ৰোদালী বৰুৱা। ইতিমধ্যে ভিয়েটনামত অনুষ্ঠিত এছিয়ান টাইকোৱাণ্ডো চেম্পিয়নশ্বিপ 2024ৰ মহিলাৰ 79 kg শাখাত ব্ৰঞ্জৰ পদক আজুৰি আনিবলৈ সক্ষম হৈছে ৰোদালী বৰুৱাই। এইটো মাইথান।